চাহ বিক্ৰী কৰা ল'ৰাজনেই দেশৰ প্ৰধানমন্ত্ৰী বটনগৰ ষ্টেচনৰ বাহিৰত আছিল নে মোদীৰ চাহ দোকান আহমেদাবাদ ৰেল সংমণ্ডলৰ ওচৰত নাই ইয়াৰ কোনো তথ্য আৰ টি আইত নাহিল মোদীৰ চাহ দোকানৰ অস্তিত্ব গুজৰাটৰ বটনগৰ ৰেল ষ্টেচনৰ বাহিৰত পিতৃৰ সৈতে চাহ দোকানত কাম কৰা ল'ৰাজনেই এদিন দেশৰ মুৰববী হৈ উঠিল ৰেলে ৰেলে চাহ বিক্ৰী কৰা সেই ল'ৰাজন হ'ল দেশৰ বৰ্তমানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কিন্তু সঁচাকৈ প্ৰধানমন্ত্ৰী মোদীয়ে চাহৰ দোকান দিছিল নে চাওক আমাৰ এক বিশেষ প্ৰতিবেদন চাইৱালা প্ৰধানমন্ত্ৰী गुजरात और बटनगर रेल स्टेशन बाहर पितृर सहर दुकान काम कर लाजी एदिन अधिष्ठित तो हो भारत प्रधानमंत्री आसन प्रधानमंत्री जनधन योजना के द्वारा गरीब को अर्थव्यवस्था की मूल धारा में लाने का काम शुरू किया है जब बैंकों का राष्ट्रीयकरण किया गया था तब भाषण किए गए थे कि बैंकों का पैसा गरीबों के काम आना चाहिए आपने कभी किसी गरीब को बैंक के अंदर देखा था क्या जरा जवाब दीजिए देखा था क्या कभी कोई गरीब सोचता था बैंक का दरवाजा खोल करके अंदर जाए भाइयों बहनों हमने प्रधानमंत्री जनधन योजना के द्वारा बैंक के दरवाजे गरीबों के लिए खोल दिए रेले रेले चाह बिक्री करा लड़ाजर्तमान प्रधानमंत्री नरेंद्र मोदी দুহেজাৰ চৈধ্য চনত লোকসভা নিৰ্বাচনৰ সময়ত সকলোৰে বাবে পৰিচিত হৈ চাহ বিক্ৰেতা মোদীৰ কেইখনমান ফটো যোৱা ছটা বছৰত মোদীৰ মুখত বাৰে বাৰে শুনা গৈছে তেওঁৰ এই অভিজ্ঞতাৰ কথা কিন্তু বটনগৰ ষ্টেচনৰ বাহিৰত সঁচাকৈ আছিল নে দামোদৰ দাস মোদীৰ চাহৰ দোকান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দাবী কৰিলেও পশ্চিম ৰেলৱেৰ ওচৰত কিন্তু নাই এনে কোনো তথ্য হাৰিয়ানাৰ এজন ব্যক্তিৰ আবেদনৰ ভিত এই কথা জনাইছে কেন্দ্ৰীয় তথ্য আয়োগে প্ৰধানমন্ত্ৰীৰ পিতৃৰ চাহৰ দোকানৰ তথ্য বিচাৰি কৰা এখন আবেদন খাৰিজ কৰি এই কথা স্পষ্টকৈ জনাই দিছে তথ্য আয়োগে হাৰিয়ানা আদালতৰ আই জি বি তথা সমাজকৰ্মী পৱন পাৰেখে প্ৰায় দুবছৰ পূৰ্বে মোদীৰ পিতৃৰ দোকানৰ তথ্য বিচাৰি আবেদন কৰিছিল পশ্চিম ৰেলৱে কেন্দ্ৰীয় ৰাজহুৱা তথ্য বিষয়াক কিন্তু এই বিষয়ৰ কোনো উত্তৰ নোপোৱাত তথ্য আয়োগত দুবাৰকৈ আপীল কৰে পাৰেখে কোনটো বছৰত দোকানখনৰ অনুজ্ঞাপত্ৰ দিয়া হৈছিল সেই কথা জানিব বিচাৰে তেওঁ পিছে উত্তৰ আহিল এয়া বহুদিনৰ আগৰ কথা আহমেদাবাদ সংমণ্ডলৰ ওচৰত ইয়াৰ কোনো ৰেকৰ্ড নাই বদনগৰ ষ্টেচনৰ প্লেটফৰ্মত ৰেলে ৰেলেও মোদীয়ে চাহ বিক্ৰী কৰিছিল বুলি শুনা যায় পিছে শৈশৱত মোদীয়ে চাহ বিক্ৰী কৰাৰ তথ্যও নাই বুলি ইতিমধ্যে স্পষ্ট কৰি দিছে ৰেল বিভাগে দুহেজাৰ পোন্ধৰ চনত টেচিন পুনাৱালাও নামৰ এজন কংগ্ৰেছ সমৰ্থকে কৰা আৰ টি আইত এই কথা স্পষ্টকৈ জনাই থৈছে ৰেল বিভাগে নেচনেল ডেস্ক ৰিপৰ্ট নিউজ নেক্সট News Nest. We are unstoppable.